যি কথা মই কোৱা নাই, মোৰ নামত এইবিলাক ভুৱা কথা প্ৰচাৰ কৰি থকাটো ভাল নহয়। আমি কৈছোঁ যে 7 দিনৰ ভিতৰত যি বিহু পাতিব তাক আমি 1.5 লাখ টকা কৈ দিম, তাৰপিছত ছমাহলৈকেও বিহু পাতি থাকিলে মোৰ কি আপত্তি আছে? এইবিলাক শব্দটো মই ক'তো কোৱা নাই যে 7 দিনৰ ভিতৰত বিহু পাতিব লাগে। কোনোবাই যদি 365 দিনৰ 367 দিনো বিহু পাতে, মোৰ কিয় মই কোন হয় আপত্তি কৰিবলগীয়া? মুখ্যমন্ত্ৰীৰ এইটো অধিকাৰে নাই কাবাক কোনোবাই কালচাৰেলছো পাতিব খুজিলে, কোনোবাই বিহু পাতিব খুজিলে বাধা দিয়াৰ কোনো অধিকাৰ মুখ্যমন্ত্ৰীৰ লিষ্টত নাই। খালি মুখ্যমন্ত্ৰী এইটোৱে কৈছে যে প্ৰথম 7 দিনত 1900 বিহু অসমত হয়, সেই 1900 বিহুক আমি 1.5 লাখ টকাকৈ সাহাৰ্য দিম। 8 দিনৰ দিনাও পাতক, 9 দিনৰ দিনাও পাতক, আৰু অসমখন ফূৰ্তিত থাকিলেতো আমি ভালেই পাওঁ, সদায় হৈ থাকিলেও ভাল পাওঁ। খালি মানুহৰ পৰা চান্দা নতুলাকৈ পাতিব পাৰিলে ভাল। যি কথা মই কোৱা নাই, মোৰ নামত এইবিলাক ভুৱা কথা প্ৰচাৰ কৰি থকাটো ভাল নহয়। আমি কৈছোঁ যে 7 দিনৰ ভিতৰত যি বিহু পাতিব তাক আমি 1.5 লাখ টকা কৈ দিম, তাৰপিছত ছমাহলৈকেও বিহু পাতি থাকিলে মোৰ কি আপত্তি আছে? এইবিলাক শব্দটো মই ক'তো কোৱা নাই যে 7 দিনৰ ভিতৰত বিহু পাতিব লাগে। কোনোবাই যদি 365 দিনৰ 367 দিনো বিহু পাতে, মোৰ কিয় মই কোন হয় আপত্তি কৰিবলগীয়া? মুখ্যমন্ত্ৰীৰ এইটো অধিকাৰে নাই কাবাক কোনোবাই কালচাৰেলছো পাতিব খুজিলে, কোনোবাই বিহু পাতিব খুজিলে বাধা দিয়াৰ কোনো অধিকাৰ মুখ্যমন্ত্ৰীৰ লিষ্টত নাইয়ে। খালি মুখ্যমন্ত্ৰী এইটোৱে কৈছে যে প্ৰথম 7 দিনত 1900 বিহু অসমত হয়, সেই 1900 বিহুক আমি 1.5 লাখ টকাকৈ সাহাৰ্য দিম। 8 দিনৰ দিনাও পাতক, 9 দিনৰ দিনাও পাতক, আৰু অসমখন ফূৰ্তিত থাকিলেতো আমি ভালেই পাওঁ, সদায় হৈ থাকিলেও ভাল পাওঁ। খালি মানুহৰ পৰা চান্দা নতুলাকৈ পাতিব পাৰিলে ভাল। যি কথা মই কোৱা নাই, মোৰ নামত এইবিলাক ভুৱা কথা প্ৰচাৰ কৰি থকাটো ভাল নহয়। আমি কৈছোঁ যে 7 দিনৰ ভিতৰত যি বিহু পাতিব তাক আমি 1.5 লাখ টকা কৈ দিম, তাৰপিছত ছমাহলৈকেও বিহু পাতি থাকিলে মোৰ কি আপত্তি আছে? এইবিলাক শব্দটো মই ক'তো কোৱা নাই যে 7 দিনৰ ভিতৰত বিহু পাতিব লাগে। কোনোবাই যদি 365 দিনৰ 367 দিনো বিহু পাতে, মোৰ কিয় মই কোন হয় আপত্তি কৰিবলগীয়া? মুখ্যমন্ত্ৰীৰ এইটো অধিকাৰে নাই কাবাক কোনোবাই কালচাৰেলছো পাতিব খুজিলে, কোনোবাই বিহু পাতিব খুজিলে বাধা দিয়াৰ কোনো অধিকাৰ মুখ্যমন্ত্ৰীৰ লিষ্টত নাইয়ে। খালি মুখ্যমন্ত্ৰী এইটোৱে কৈছে যে প্ৰথম 7 দিনত 1900 বিহু অসমত হয়, সেই 1900 বিহুক আমি 1.5 লাখ টকাকৈ সাহাৰ্য দিম। 8 দিনৰ দিনাও পাতক, 9 দিনৰ দিনাও পাতক, আৰু অসমখন ফূৰ্তিত থাকিলেতো আমি ভালেই পাওঁ, সদায় হৈ থাকিলেও ভাল পাওঁ। খালি মানুহৰ পৰা চান্দা নতুলাকৈ পাতিব পাৰিলে ভাল। যি কথা মই কোৱা নাই, মোৰ নামত এইবিলাক ভুৱা কথা প্ৰচাৰ কৰি থকাটো ভাল নহয়। আমি কৈছোঁ যে 7 দিনৰ ভিতৰত যি বিহু পাতিব তাক আমি 1.5 লাখ টকা কৈ দিম, তাৰপিছত ছমাহলৈকেও বিহু পাতি থাকিলে মোৰ কি আপত্তি আছে? এইবিলাক শব্দটো মই ক'তো কোৱা নাই যে 7 দিনৰ ভিতৰত বিহু পাতিব লাগে। কোনোবাই যদি 365 দিনৰ 367 দিনো বিহু পাতে, মোৰ কিয় মই কোন হয় আপত্তি কৰিবলগীয়া? মুখ্যমন্ত্ৰীৰ এইটো অধিকাৰে নাই কাবাক কোনোবাই কালচাৰেলছো পাতিব খুজিলে, কোনোবাই বিহু পাতিব খুজিলে বাধা দিয়াৰ কোনো অধিকাৰ মুখ্যমন্ত্ৰীৰ লিষ্টত নাইয়ে। খালি মুখ্যমন্ত্ৰী এইটোৱে কৈছে যে প্ৰথম 7 দিনত 1900 বিহু অসমত হয়, সেই 1900 বিহুক আমি 1.5 লাখ টকাকৈ সাহাৰ্য দিম। 8 দিনৰ দিনাও পাতক, 9 দিনৰ দিনাও পাতক, আৰু অসমখন ফূৰ্তিত থাকিলেতো আমি ভালেই পাওঁ, সদায় হৈ থাকিলেও ভাল পাওঁ। খালি মানুহৰ পৰা চান্দা নতুলাকৈ পাতিব পাৰিলে ভাল।